আগত মানে ইমান চেলেৰি নহয় ন মা দেউতাক, এইবিলাক আছিলে মানে, সেই বুলিতো পঢ়াই দিব নোৱাৰোঁ। কাৰণ আমি যোনটো পৰিৱেশত আছোঁ তাত পইচা কম আছে, মা দেউতাক ইমান পইচা নাই। সভাপতি মহোদয়, মোৰ সভাখন আগলৈ চলাবলৈ মই আগবঢ়াই দিছোঁ। পঞ্চল্লিছ জনতকৈ বেছিকৈ হাইস্কুল শিক্ষাটো পৰীক্ষা হওক, হায়াৰ ছেকেণ্ডাৰী শিক্ষাটো পৰীক্ষাত ধুনীয়াকৈ পাছ হৈ গৈছে, আমাৰ কাৰণে বহুত গৌৰৱৰ কথা। যেতিয়া আমি গোটেইফালে চাওঁ যিমান অসুবিধা বহুত আহিব, জীৱনত অসুবিধা বহুত আহিব, কিন্তু সেই মাজেদি ওলাই যাব লাগিব। নিজৰ চেষ্টা, নিজৰ মনৰ শক্তি, সেইটোৱে আগবঢ়াই ল'ব ষ্টুডেণ্টক। পইচাৰ পাতি অসুবিধা হ'বও পাৰে, কিন্তু তাৰ উপায় আছে, কিন্তু কষ্ট নকৰিলে তাৰ উপায় নাই। বেছি নকওঁ, ইমান আজি আমাৰ সৌভাগ্যৰ দিন বুলি আমি ভাবোঁ যে আজি ওৰাং চাহ বাগিচা যুৱক সংঘ আৰু অসম চাহ মজদুৰ সংঘ ওৰাং চাহ বাগিচা প্ৰাথমিক গোটৰ যুটীয়া উদ্যোগত বহুত বছৰৰ পাছত, মানে আমি বহুত আগৰে পৰা তেনেকুৱা ধৰণৰ কাৰ্যসূচী আমি ৰূপায়ণ কৰিম বুলি ভাবিছিলোঁ, কিন্তু আমি তেনেকুৱা সুবিধা পোৱা নাছিলোঁ বা আমাৰ ষ্টুডেণ্টবিলাক তেনেকুৱা ধৰণে ৰিজাল্ট কৰা নাছিলে। কিন্তু 2024 বৰ্ষৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত যেনেধৰণে এইবাৰ আমি ৰিজাল্ট আমাৰ ল'ৰা ছোৱালী কৰিছে, যিধৰণে তেওঁলোকে ছাকচেছ হৈছে, আমি খুব গৌৰৱান্বিত। আৰু সেই উদ্দেশ্য লক্ষ্য ৰাখিহে আজি আমি ইয়াতে এখন অভিনন্দন অনুষ্ঠান আমি ইয়াত থৈছোঁ। আৰু ভাল লাগিছে যে আমাৰ বাগানৰ এই পিছপৰা জেগাৰ পৰা আজি ডিষ্ট্ৰিকশ্যন পাইছে, আজি ষ্টাৰ পাইছে, আজি বিভিন্ন ধৰণৰ তেনেকুৱা ধৰণৰ ভাল ৰিজাল্ট, প্ৰথম বিভাগতো বহুকেইজন ছাত্ৰ ছাত্ৰীয়ে ভাল ৰিজাল্ট কৰিছে। তো আমি গৌৰৱান্বিত হৈছোঁ এইবাৰ। দেখিবলৈ পোৱা যায় যে বাগান অঞ্চলত বিশেষকৈ বহুত ফাইনেন্সিয়েলি চাউণ্ডৰ অভাৱ হয়, পঢ়া শুনাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীয়ে যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। তেনে ক্ষেত্ৰতো আপোনালোকৰ যুৱক সংঘ বা মজদুৰ সংঘই সহায় সহযোগিতাৰ কিবা পৰিকল্পনা কৰিছে নেকি? নিশ্চয়কৈ এইবাৰ আমি পৰিকল্পনা কৰিছোঁ। আগতো আমি পৰিকল্পনা কৰোঁ, আমি বিভিন্ন দিশত আমি ধৰক যুৱক সংঘ বা মজদুৰ সংঘৰ জৰিয়তে আমি বিভিন্ন ধৰণে তেনেকৈ কাৰ্যসূচী আমি হাতত লৈছোঁ। কিন্তু এইবাৰ কি হৈছে, ল'ৰা ছোৱালীৰ যিখন ইচ্ছা আৰু তেনেকৈ ধৰণৰ তেওঁলোকৰ ইচ্ছা অনুযায়ী এইবাৰ আমি ভাবিলোঁ যে শৈক্ষিক দিশটো অকণমান আমি মানে ঠিক কৰিব লাগিব। আৰু শৈক্ষিক দিশত যেতিয়া আমি ঠিক কৰিব গ'লে আৰ্থিকভাৱে বাগানৰ ল'ৰা ছোৱালী জুৰুলা সেইটো আপোনালোকে ভালকৈ জ্ঞাত বা চবেই জানে। আৰু ভাল এজন ল'ৰা ছোৱালীক যেতিয়া আমি টিউশ্যন বা অন্য কিছুমান ইনষ্টিটিউটবিলাকত দিওঁ, আমাৰ তেনেকৈ টকা পইচা নাই যে আমি ভালকৈ তেওঁলোকক পঢ়াব পাৰিম। কিন্তু তাৰ মাজত হ'লেও মানে আমি ইয়াতে যি এটা পৰিৱেশ, যেনেকৈ ধৰণৰ যুৱ সংঘ ফালৰ পৰা আমাৰ ছামাৰ ভেকেশ্যনত, আমি ছামাৰ ভেকেশ্যনত যুৱ সংঘৰ ফালৰ পৰা আমাৰ ইয়াত কোচিং ক্লাছ হয়, কোচিং ক্লাছ দিওঁ, সেইটো ফ্ৰীকৈ কোচিং ক্লাছ হয়, ক্লাছ 9-10 তেনেকৈ দিয়া যায়। এইটো আজি 3-4 বছৰ আগৰ পৰা তেনেকৈ দিয়া গৈছে আৰু তাৰ পৰিণাম বুলি আজি ভাবোঁ যে এইখিনি ৰিজাল্ট অলপ আমি ভাল পাইছোঁ আৰু।